Hey guys, Assalamu alaikum, Namaskar, welcome or welcome back to my YouTube channel. Apnalokor sokolkam YouTube channel swagatam janaisu. Akha korisu apnalok sokole bhal ase, gusto ase. Aji eta notun video apnalokor sole ahi golu. Aru etia apnaloke dekha paise ami ready sedi hoi golu. Eya. Aru efele moi pura ready hoi golu etia ami town jam aru aji ami shopping koribol jam. Kene jam goa ko? Tumi goa. Ami korbale furibo goi asu. Usor bad nohoy dei, bahut dur bad. আৰু বেছি দিন নাই তো হেতু কম কত গৈ আছো তো ভিডিওটো চাই থাকিব একেবাৰে হেখৰ লৈকে এতিয়া যাও পটাপট বজাৰ কৰি আহো তাৰপিছত আপোনাক লগ পাই আছো হয় নাই বলা বজাৰ পা আহি আৰু বহুতে কয় তুমি তোমাৰ হাজবেণ্ডক কি মাতা আপোনালোকে নাম দি দিবছোন কাৰণ মই কি বুলি মাতি মুক তে আপোনালোকে কমেন্টত কব মই ধুনিয়া নাম চয়েছ কৰি ভাল নাম ভাল নাম লাগিব দেই ভাল নাম তো এতিয়া যাও আৰু আমি আহি পাই গলো আৰু এতিয়া আমি কৰি আছো বজাৰ এয়া এয়া চাই লওঁ কি কি লওঁ আৰু তো আমি য'ত ফুৰিব যাম তাতে এনেকুৱা ধৰণৰ কাপোৰ লাগিব তাৰ কাৰণে এটা এটা ট্ৰাই কৰি আছো চাই আছে এইটো কি মাৰ্কেট হয় ন ভুটিয়া মাৰ্কেট আমি আহিছোঁ ভুটিয়া মাৰ্কেটত এয়া ল'লো আৰে পেটিএম হৈ যায়গৈ না পেটিএম এয়া 5 মিনিট এইকেইটা ল'লো কিবা কিবি এতিয়া আৰু ল'বলৈ আছে এই স্কাৰ্ফ নাপাম ন স্কাৰ্ফ নাই মোৰ পাছ নিদিম ন আমি লৈ ল'লোঁ এতিয়া গৈ আছোঁ আগত লৈ যায় গোটেইকেইটা মোৰে দেই এটাও আমাৰ হিৰৰ নাই মোক ল'ব নিদিলা বজাৰ বন্ধ কৰি দিছে দেখাই দিয়া এবাৰ এয়া এইটো বজাৰহে বন্ধ কৰিছে হৈ গ'ল বজাৰ বন্ধ নহ'ব পিন্ধিয়ে যাম এনেকৈ নক'বাও পিন্ধিলে দুটাই নতুনে পিন্ধিম এতিয়া যাওঁ চব বন্ধ কৰি দিছে এতিয়া অলপ জুৱেলাৰী বজাৰ কৰিছোঁ বাকী হ'লেই আৰু অলপ বাকী আছে এটাও এটা সূতাও নাই ল'লো মই এতিয়ালৈকে ল'বা ৰ'বা তোমাৰ টাইমত এতিয়া বেলেগ দোকান আহিলোঁ সেইটো দোকানত নেপালোঁ মই যি বস্তু বিচাৰিছোঁ এতিয়া আমনি পাইছিলোঁ ফাইনেলি গৈ থৈ হ'ল আৰু সৰু সুৰা এতিয়া আমি আহিলোঁ চেণ্ডেল দোকান ইয়াৰ পৰাও কিবা কিবি লৈ আছোঁ আৰু ট্ৰাই কৰি আছোঁ কোনটো ভাল হ'ব পালোঁ আৰু এতিয়া আৰু এয়া গোটেইবোৰ বস্তু ইয়াতে থৈছোঁ বাপৰে পূৰা ভাগৰ লাগি গৈছে এতিয়া সেইখিনি ক'ত থৈছে চাই লওক আগত মই আপোনালোকক দেখুৱাই দিওঁ ইমান আপোনালোকক মই মানে হেৰি নাই ছাছপেঞ্চত নাৰাখোঁ এয়া আমাৰ টিকেট বুকিং কৰা হৈ গ'ল ফ্লাইটৰ টিকেট হয় আৰু আমাৰ অনলাইন বুকিং কৰা হ'ল এইটো হাৰ্ড কপি হয় এয়া পূৰা দেখাই নিদিওঁ নহ'লে গম পাই যাব নহয় আমি ক'ত যাম তো আমি এইকেইদিনতে যাম
এইখিনি আমাৰ হেৰিটো কাৰণে বজাৰ কৰা হৈছে অকল মোৰ হৈছে এতিয়াও মোৰ কমপ্লিট হোৱা নাই আৰু কিবা কিবি ল'বলৈ আছিলে আহি গ'লোঁ আৰু তো এতিয়া তাৰো বাকী আছে এয়া সিও ল'ব কিবা কিবি তো সেয়াই আৰু যাবলৈ ৰেডি হৈছোঁ আৰু লাহে লাহে যিহেতু আমাৰ আৰু বেছিদিন নাই ওলাবই লাগিব তো আমাৰ গোটেইবোৰ আমাৰ ফ্লাইটৰ টিকেট বুকিং কৰা হৈ গ'ল আমাৰ ৰুম বুকিং কৰা হৈ গ'ল আমাৰ চব হৈ গ'ল এতিয়া খালি যোৱাটোৱে ৰেডি এতিয়া বেগ পেকিং কৰিব লাগিব তো সেইটোও আপোনালোকক দেখুৱাই থাকিম সেয়াই আৰু এতিয়া চাই থাকিব কি কৰোঁ কি নকৰোঁ আগত ফ্ৰেছ হ'লেও আম্মাকেইজনী খানা বনাই দিলে নেকি সেইটো এবাৰ চেক কৰি লওঁ আমাক দেখালোঁ বস্তুবোৰ এয়া গোটেইবোৰ ইয়াতে থৈ দিছোঁ আৰু কেইটামান মানে মই এইবোৰ খুলি যাম আৰু যিমান মানে এইবোৰ চব খুলি মেলি যাম ন তো সেইটো কাৰণে মই যেনেকৈ ঘৰত পিন্ধিছিলোঁ এপাত এপাত ইয়াৰ পিন্ধিম এনেকৈ মানে মই এতিয়া কিনি আনিলোঁ এপাত এপাতে পিন্ধিম দেই আৰু এয়া ইয়াৰিং এটা যিটো খুব মৰম লগা বেক কেমেৰাই দেখাইছোঁ ৰ'ব আৰু এয়া চেইন আৰু এইটো এটা পেণ্ট ষ্ট্ৰেট পেণ্ট এইটো কি পেণ্ট কয় মই নিজে নামটো ভালদৰে নাজানো এইটো এটা ব্লু কালাৰ হয় আৰু এটা এইটো একেবাৰে লাইট য়েল্ল' কালাৰ হয় আৰু এইটো এটা শ্বৰ্ট আৰু এয়া জিন্স গোটেইটো মোৰে হয় দেই আৰু ল'বলৈ আছেই আজি আকৌ আৰু আজি মই মাৰ ঘৰৰ কাপোৰ পিন্ধিছোঁ তো সেইটো কাৰণে মাৰ ঘৰৰ কাপোৰ পিন্ধি ফুৰাৰ মজাই বেলেগ কিমান দিনে মৰাণত ফুৰিলোঁ তো এতিয়া আহি ডিব্ৰুগড়ত ফুৰিছোঁ আৰু মোৰ কাপোৰখিনি মোৰ ওলাবলৈ মন যোৱা নাই তো লাহে লাহে সেইখিনিও পিন্ধি আছোঁ সেইখিনিও ঘূৰা ফুৰা কৰি আছোঁ তো সেইখিনিও দেখা পাব আপোনালোকে তো যিহেতু আপোনালোকে গম পায় আমি ফুৰিব যোৱাৰ আমাৰ প্লেনিং হৈ আছিলে কালি আমি কি কি আনিলোঁ সেইখিনি আপোনালোকক দেখুৱালোঁ তো আজিও আমি বজাৰ যোৱা সময়ত আপোনালোকক নেদেখুৱালোঁ তো ইনষ্টাগ্ৰামত যোনে যোনে আছে তেওঁলোকে গম পাবই মই ক'ত আছোঁ কি কৰিছোঁ ক'ত গৈছোঁ সকলোবোৰ আপডেট দি থাকোঁ যদি কোনোবা যদি ফ'ল' কৰা নাই সেয়াত লিংকটো দি দিওঁ আপোনালোকে গৈ ফ'ল' কৰি ল'ব তো এতিয়া মই কি কি আনিলোঁ সেইটো মই আপোনালোকক এবাৰ ভালদৰে দেখুৱাই দিওঁ ৰ'ব লাইটৰ পোহৰত ভালদৰে দি লওঁ এতিয়া আজি কাপোৰৰ বজাৰো হ'ল লগত চেণ্ডেলৰ বজাৰে হ'ল ইয়াত মোবাইলটো থৈ লওঁ আগত প্ৰথমে চেণ্ডেলযোৰ দেখাওঁ এয়া চেণ্ডেল মানে কি এয়া এয়া এটা লোৱা হয় এনেকুৱা হোৱাইট হোৱাইট যিটো পিন্ধি ন খুব কমফৰ্ট আছে উল্টা পুল্টা কৰি আছোঁ এয়া আৰু এইযোৰ ল'লোঁ এইটো বহুত কমফৰ্ট এয়া এয়া ল'লোঁ আৰু এয়া এটা কুৰ্তি লং কুৰ্তি হয় আৰু কুৰ্তি আৰু এইফালে স্কাৰ্ফ আৰু এটা কুৰ্তি এই মেৰুন কালাৰ শ্বাৰ্টটো দেখিছিলে যে সেইটো মানে বহুত শ্বৰ্ট তো সেইটো কাৰণে সেইটো ৰিটাৰ্ণ কৰিলোঁ তাৰ সলনি এইটো কুৰ্তিটো আনিলোঁ এইটো মাজত এনেকৈ বাটনটো আছে এই চিষ্টেমটো মোৰ বহুত ভাল লাগে আৰু হাতকেইখন এনেকুৱা তো এইটো লোৱা হ'ল এইকেইটা আৰু আমাৰ এখেতে ল'লে এটা জিন্স ব্লেক কালাৰৰ জিন্স আৰু বেছি দূৰ হৈছেগৈ ন তো আৰু এটা সেইফালে আছে থোৱা আছে সেইটো দেখাম আৰু এয়া এটা টি শ্বাৰ্ট এইকেইটা লোৱা হ'ল আৰু সেইদিনাখনো কিবা কিবি লোৱা হ'ল এইখিনিয়ে তো এতিয়া এয়া পটাপট পটাপট কৰি আছোঁ যিহেতু আমাৰ ওচৰত টাইম নাই সেইটো কাৰণে মানে আমাই এটা বনাই দিলে এতিয়া মাছৰ তৰকাৰীটো আমাই মোৰ হাতৰ খাব তো এতিয়া সেইটো মই বনাওঁগৈ যাওঁ
Hey guys, good morning. আৰু কালি যেতিয়া ৰাতি আহি ভিডিঅ' অলপ দেৰি কৰিলোঁ তাৰপিছত ৰাতি বহুত হৈ গ'ল ভাগৰ লাগিছে যেতিয়া সেইটো কাৰণে আৰু এণ্ড কৰিবলৈ মন নগ'ল তো ভাবিছোঁ এতিয়া ভিডিঅ'টো শেষ কৰি দিওঁ বুলি যদি ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু আমি ক'ত যাম সেইটো ভিডিঅ' চাবলৈ একেবাৰে নাপাহৰিব তাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব ৰেড কালাৰ যিটো ছাবস্ক্রাইব বাটনটো আছে সেইটো টিপি দিব আৰু কাষত এটা সৰু বেল বাটন আছে যেতিয়াই মই ভিডিঅ' দিওঁ বাটনটো ক্লিক কৰিলে মোৰ ভিডিঅ'ৰ পোনপ্ৰথমে আপোনালোকৰ তালৈ যাব আৰু ইনষ্টাগ্ৰামত যোনে যোনে মোক এতিয়ালৈকে ফ'ল' কৰা নাই ইয়াতেই মই আইডি উঠি দিম আপোনালোকে গৈ তাত গৈ মোক ফ'ল' কৰি ল'ব পাৰে কাৰণ মই তাত একেবাৰে ডেইলি টু ডেইলি আপডেট দি থাকোঁ আৰু এতিয়া যিহেতু ইমান ধুনীয়া এটা জেগাত যাম তো তাৰ কাৰণে সেইটো একেবাৰে মিছ নকৰিব তো আজিলৈ বাই বাই নেক্সট টাইম যে দেখা লগ পাই আছোঁ এটা কুৱেশ্যন বহুতে মোক সুধি আছে যিহেতু মই ভাবিছোঁ কমেণ্ট কৰাতকৈ ভিডিঅ'ত কৈ দিওঁ তেতিয়া সকলোৱে গম পাই যাব মিটিৰত ভণ্টি কিয় নাই অহা ভণ্টি কিয় অহা নাই জোঁৱাই কেলৈ অহা নাই বহুত কুৱেশ্যন আহিছে মতা নাই নেকি হেন টেন কিবাকিবি যিহেতু আ ভণ্টিৰ শাহুমা শাহু বা দুজনে আহিছিলে তো তাৰ ভণ্টিৰ হাজবেণ্ড তেওঁলোকক আমি এক্সট্ৰাকৈ ইনভাইট কৰিব লাগিব মাতিব লাগিব যিহেতু এতিয়া আমাৰ কাৰণে তেওঁলোক নতুন তেওঁলোকৰ কাৰণে নতুন এতিয়া আমিও ঘপককৈ তেওঁলোকৰ ঘৰত যাব নোৱাৰোঁ মানে মই আৰু মোৰ হাজবেণ্ডৰ কথা কৈছোঁ আৰু যেতিয়ালৈকে তেওঁলোকে মোক আমাক ইনভাইট নকৰে মানে দাৱাত নিদিয়ে তা আমি যাব নোৱাৰোঁ তা এতিয়া আমি সিহঁতক দাৱাত দিম এতিয়া সিহঁতিয়ে আগত আমাক দিয়ে নে আমিয়ে সিহঁতক আগত দিওঁ সেইটো নাজানো দুইজনৰ দুটা ঘৰৰ সুবিধামতেই আমি মাতিম তো সেয়াই সেইকাৰণে ভণ্টি অহা নাই নহ'লেতো ভণ্টিক দেখা পালেই হয় তথাপিও পাৰ্টিত মানে ভণ্টি ৰখিব নোৱাৰিলে এক ঝলক আৰু অলপ দেৰি কাৰণে ভণ্টি আহিলে আশ্ৰফো আহিলে বাকী তেনেকুৱা একো কথা নাই আপোনালোকে ইমান গৈ আছে ভণ্টিক নাই মতা নেকি নাই মতা নেকি কিয়নো নামাতিম এজনীয়েতো ভনী আছে তো সেয়াই আৰু ইমানে আছিলে